নমস্কাৰ মই ৰাজশ্ৰী দিনটোৰ গুৰুত্বপূৰ্ণ খবৰসমূহৰ সৈতে আৰম্ভ কৰিবলৈ লৈছো আজিৰ দা ক্ৰছ কাৰেণ্ট বুলেটিন। বিশ্ব গড় দিৱসৰ দিনটোতে বোকাখাতত বুধবাৰে দাহ কৰা হয় 2479টা গড়ৰ সৰ্গ। আজি মুঠ 2613টা সৰ্গ দাহ কৰাৰ কথা আছিল যদিও ইয়াৰে 94টা সৰ্গ কাজিৰঙাত সংৰক্ষণ কৰাৰ সিদ্ধান্ত লোৱা হয়। আনহাতে 29টা সৰ্গ আদালতত চলি থকা গোচৰৰ বাবে দাহ কৰিব পৰা নগ'ল। ধৰ্মীয় ৰীতি নীতিৰে আজি সৰ্গসমূহ দাহ কৰা হয়। এই অনুষ্ঠানত উপস্থিত থাকি অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয় যে অসম চৰকাৰে বন্য জীৱ জন্তু চিকাৰৰ বিৰুদ্ধে শূন্য সহনশীল নীতি গ্ৰহণ কৰিছে। চৰকাৰৰ এনে স্থিতিৰ বাবেই অসমত এশিঙীয়া গড়ৰ সংখ্যা 2652টালৈ বৃদ্ধি পাইছে। তেওঁ লগতে কয় যে দেশৰ আইন অনুসৰি গড়ৰ সৰ্গ বিক্ৰী কৰাটো নিষিদ্ধ, সেইবাবেই সৰ্গসমূহ জ্বলাই দিয়াৰ সিদ্ধান্ত লোৱা হয়। মানুহৰ দেহৰ অংগ প্ৰত্যংগ ব্যৱসায় যিদৰে নিষিদ্ধ, তেনেদৰেই বন্যজীৱৰ অংগ ব্যৱসায় ৰোধ কৰিবলৈও চৰকাৰ প্ৰতিশ্ৰুতিবদ্ধ। ইফালে সৰ্গদাহৰ বিৰোধিতা কৰিছে ৰাজ্যৰ দল সংগঠনসমূহে। অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ, ৰাজ্য দলৰ সভাপতি অখিল গগৈ আৰু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ সাধাৰণ সম্পাদক পলাকজ্যোতি চাংমাই গড়ৰ সৰ্গসমূহ দাহ কৰাৰ সলনি সংৰক্ষণ কৰিব লাগিছিল বুলি মন্তব্য কৰিছে। আনহাতে গড়ৰ সৰ্গক লৈ চলি অহা অন্ধবিশ্বাস দূৰ কৰিবলৈ গৈ ধৰ্মীয় ৰীতি নীতিৰে সৰ্গ দাহ কৰাৰ সিদ্ধান্তক সমালোচনা কৰিছে একাংশ লোকে। মাতৃ দালালৰ বিৰুদ্ধে অসম আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিব, এই কথা ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। কিন্তু গোলাঘাটত মঙলবাৰে আৰক্ষীৰ জালত পৰা এজন দালালে মুখ্যমন্ত্ৰীয়ে সৰুপথাৰৰ চাহ বাগিচা ক্ৰয় কৰোঁতে দালালৰ সহায় লোৱা বুলি কৰা মন্তব্যক লৈ তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। আজি মুখ্যমন্ত্ৰীগৰাকীয়ে সংবাদ মাধ্যমৰ আগত কয় যে তেওঁৰ নামত কোনো বাগান নাই, যদি পৰিয়ালৰ আন ব্যক্তিৰ নামত আছে সেয়া সুকীয়া বিষয়, ইয়াৰ বাবে তেওঁ চক্ৰ বিষয়াৰ কাৰ্যালয়লৈ যোৱাৰ প্ৰয়োজন নাই। ইপিনে অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈয়ে কয় যে যিসকল ব্যক্তিয়ে দালালৰ সহায় লৈ তেওঁলোকক উৎসাহিত কৰে সেইসকল লোককো সমানে দোষী হিচাপে গণ্য কৰিব লাগে। ৰাজ্য দলৰ সভাপতি অখিল গগৈয়ে অসম আৰক্ষীৰ এই অভিযান হাস্যকৰ বুলি মন্তব্য কৰি আৰক্ষীক পংকজ জৈন, কনক ডেকা বা বিজেপিত যোগদান কৰা ফৰেন টেলেণ্টৰ দৰে ব্যক্তিক গ্ৰেপ্তাৰ কৰি দেখুৱাবলৈ প্ৰত্যাহ্বান জনায়। বিদ্যালয় একত্ৰীকৰণৰ বাবে ৰাজ্যত বন্ধ হোৱাৰ দিশে 2000খন বিদ্যালয়। এই প্ৰক্ৰিয়াৰ বাবে ৰাজ্যত লোপ পাব 2000 চৰকাৰী বিদ্যালয় আৰু প্ৰায় 14,000 শিক্ষক কৰ্মচাৰী পদ। ৰাষ্ট্ৰীয় শিক্ষানীতি বলবৎ কৰাৰ পূৰ্বে এই সন্দৰ্ভত গঠিত কৰা হ'ব আয়োগ আৰু আয়োগৰ পৰামৰ্শ অনুসৰি আগবাঢ়িব ৰাজ্য চৰকাৰ। এই বিশেষ ঘোষণা কৰে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অধ্যক্ষতাত গঠিত হ'বলগীয়া নতুন শিক্ষানীতি আয়োগে অক্টোবৰৰ পৰা অধিক খৰতকীয়াকৈ কাম কাজ আৰম্ভ কৰাৰ লক্ষ্য লোৱা হৈছে বুলি শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে মন্তব্য কৰে। ইফালে ষষ্ঠ শ্ৰেণীৰ পৰা ভোকেচনেল শিক্ষাক বাধ্যতামূলক কৰাৰো ইংগিত প্ৰদান কৰে কেন্দ্ৰীয় শিক্ষামন্ত্ৰী ৰাজকুমাৰ ৰঞ্জন সিঙে। তেওঁ ৰাষ্ট্ৰীয় শিক্ষানীতিৰ অধীনত চুকাফাকে ধৰি অসম প্ৰতিষ্ঠাকৰণত আগভাগ লোৱা বিশেষ ব্যক্তিৰ তথ্য সম্বল পাঠ্যক্ৰমত অন্তৰ্ভুক্ত কৰাৰ পৰামৰ্শ আগবঢ়ায়। অহা 1 অক্টোবৰৰ পৰা অসমত আৰম্ভ হ'ব স্বাভাৱিক জনজীৱন। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বুধবাৰে এই কথা ঘোষণা কৰিছে। তেওঁ কয় যে 1 অক্টোবৰৰ পৰা কোনো কোভিড প্ৰটকল নাথাকে, কিন্তু সকলো লোককে ভেকচিন ল'বলৈ তেওঁ আহ্বান জনায়। একে সময়তে 1 অক্টোবৰৰ পৰা মুকলি হ'ব কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানো। কোভিডৰ কোনো প্ৰটকল নাথাকিব, হোটেল লজ খুলিব পাৰিব আৰু পৰ্যটকো আহিব পাৰিব, সকলো খোলা থাকিব, কেৱল ভেকচিন ল'ব লাগিব। এই মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। বোকাখাতত গড়ৰ সৰ্গ দাহ কৰা কাৰ্যসূচীত মুখ্যমন্ত্ৰীয়ে কয় যে কাজিৰঙাত কেৱল এটাই প্ৰটকল থাকিব, সেয়া হ'ল ভেকচিন ল'ব লাগিব। কাজিৰঙাৰ হোটেলত যদি কোনো পৰ্যটক আহে তেওঁক সুধিব লাগিব যে তেওঁ ভেকচিন লৈছেনে নাই, যদি অহা নাই কাষৰ হস্পিটেললৈ গৈ ভেকচিন দিয়াৰ ব্যৱস্থা কৰিব লাগে। ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বুধবাৰে 3-দিনীয়া ভ্ৰমণসূচী লৈ আমেৰিকালৈ ৰাওনা হৈছে। যাত্ৰাৰ পূৰ্বে জাৰি কৰা এক বিবৃতিত কোৱা হয় যে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনৰ নিমন্ত্ৰণ মৰ্মে তেওঁ আমেৰিকালৈ ৰাওনা হৈছে। এই ভ্ৰমণৰ সময়ত জো বাইডেনৰ লগত বৈশ্বিক সহযোগিতাৰ ৰণনীতি আৰু আন আন গ্ল'বেল ইছ্যু সন্দৰ্ভত আলোচনা কৰা হ'ব। আনহাতে উপ ৰাষ্ট্ৰপতি কমলা হেৰিছৰ লগত বিজ্ঞান আৰু প্ৰযুক্তিৰ সহযোগিতা সন্দৰ্ভত আলোচনা হ'ব বুলি বিবৃতিটোত কোৱা হৈছে। আমেৰিকাৰ ভ্ৰমণৰ সময়ছোৱাতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেন, অষ্ট্ৰেলিয়াৰ প্ৰধানমন্ত্ৰী স্কট মৰিছন আৰু জাপানৰ প্ৰধানমন্ত্ৰী য়োশিহিদে ছুগাৰ লগত কোৱাড সন্মিলনতো অংশগ্ৰহণ কৰিব। উল্লেখ্য যে জো বাইডেনে যোৱা 20 জানুৱাৰীত আমেৰিকাৰ ৰাষ্ট্ৰপতি হিচাপে শপত গ্ৰহণ কৰিছিল। তাৰ পাছত নৰেন্দ্ৰ মোদীৰে তেওঁ দুবাৰ ভাৰ্চুৱেল বৈঠকত মিলিত হৈছে যদিও এইবাৰ হ'ব প্ৰথম সাক্ষাৎ। প্ৰধানমন্ত্ৰী মোদীয়ে জো বাইডেনক সাক্ষাৎ কৰাৰ পূৰ্বে বৃহস্পতিবাৰে উপ ৰাষ্ট্ৰপতি কমলা হেৰিছকো সাক্ষাৎ কৰিব। উত্তৰ গুৱাহাটীত দুদিনীয়াকৈ অনুষ্ঠিত হৈছে বিজেপিৰ ৰাজ্যিক কাৰ্যনিৰ্বাহক সভা। দুদিনীয়াকৈ অনুষ্ঠিত এই কাৰ্যনিৰ্বাহকত আগন্তুক উপ নিৰ্বাচনৰ সন্দৰ্ভত শাসকীয় দলটোৱে কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিব। ৰাজ্যিক কাৰ্যনিৰ্বাহক বৈঠকত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগতে প্ৰাক্তন মুখ্যমন্ত্ৰী তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে অংশগ্ৰহণ কৰিছে। এই বৈঠকতে BPFৰ সৈতে বিজেপিৰ মিত্ৰতা সন্দৰ্ভতো সিদ্ধান্ত গ্ৰহণৰ সম্ভাৱনা আছে। UPPLৰ সৈতে বিজেপিৰ মিত্ৰতা থকাৰ পাছতো BPFৰ প্ৰধান হাগ্ৰামা মহিলাৰে ইতিমধ্যে বিজেপিলৈ মিত্ৰতাৰ প্ৰস্তাৱ আগবঢ়াইছে। বুধবাৰৰ পৰা আৰম্ভ হোৱা কাৰ্যনিৰ্বাহক বৈঠকতে BPF সন্দৰ্ভত চূড়ান্ত সিদ্ধান্ত ল'ব পাৰে বুলি বিজেপিৰ এক সূত্ৰই প্ৰকাশ কৰিছে। অৱশেষত ব্ৰিটেইন চৰকাৰে ভাৰতত প্ৰস্তুত হোৱা কৰোণা প্ৰতিষেধক কোভিশ্বিল্ড ভেকচিনক স্বীকৃতি প্ৰদান কৰিছে।
নতুনকৈ প্ৰস্তুত কৰা গাইডলাইনত উল্লেখ কৰা হৈছে যে এষ্ট্ৰাজেনেকা কোভিছিল, এষ্ট্ৰাজেনেকা, ভেক্স জেভ্ৰিয়া আৰু মডাৰ্ণ টেকেডা ভেকচিনক স্বীকৃতি প্ৰদান কৰা হৈছে আৰু অহা অক্টোবৰ মাহৰ 4 তাৰিখৰ পৰা যিসকল লোকে এই ভেকচিনৰ দুই পালি গ্ৰহণ কৰে তেওঁলোকক সম্পূৰ্ণ সুৰক্ষিত বুলি গণ্য কৰা হ'ব কিন্তু ভেকচিন গ্ৰহণ কৰা বিদেশী দেশৰ সীমিত তালিকাত এই পৰ্যন্ত নাম অন্তৰ্ভুক্ত কৰা নাই ভাৰতবৰ্ষৰ ভাৰতীয় নাগৰিকে ভেকচিন গ্ৰহণ কৰা সত্ত্বেও কোৱাৰেণ্টাইন হোৱাটো বাধ্যতামূলক অৰ্থাৎ কোভিচিল্ডক ইউকে চৰকাৰে স্বীকৃতিপ্ৰাপ্ত প্ৰতিষেধক হিচাপে গণ্য কৰিছে যদিও ভাৰতীয় নাগৰিকে এই পৰ্যন্ত ব্ৰিটেইন ভ্ৰমণৰ ক্ষেত্ৰত অসুবিধাৰ সন্মুখীন হোৱাৰ সম্ভাৱনা দেখা গৈছে আৰু ইয়াৰ লগতে দ্য ক্ৰছ কাৰেণ্ট বুলেটিনৰ পৰা মই ৰাজশ্ৰী বিদায় লৈছোঁ চাই থাকিব দ্য ক্ৰছ কাৰেণ্ট